কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয় পৰিয়ালৰ তৰফৰ পৰা জ্ঞানান্বেষী শিক্ষাৰ্থীসকলক সাদৰ সম্ভাষণ জনাইছোঁ। আমি আপোনালোকক আমাৰ বিশ্ববিদ্যালয় আগবঢ়োৱা স্নাতকোত্তৰ অসমীয়া পাঠ্যক্ৰমৰ বিষয়ে চমু আভাস এটা দিবলৈ ওলাইছোঁ। স্নাতকোত্তৰ অসমীয়া পাঠ্যক্ৰমৰ সৰ্বমুঠ 4টা ষান্মাসিকত শিক্ষাৰ্থীসকলে পঢ়িব লাগিব। এই 4টা ষান্মাসিকত 4খন পাঠ্য বিষয় ভাগ কৰা হৈছে। প্ৰথম ষান্মাসিকত পঢ়িবলগীয়া পাঠ্য বিষয়কেইখন হৈছে অসমীয়া সাহিত্যৰ বুৰঞ্জী আদিৰ পৰা মধ্যযুগলৈ। দ্বিতীয় পাঠ্য বিষয় হৈছে অসমীয়া কবিতা। তৃতীয় পাঠ্য বিষয় হৈছে অসমীয়া নাটক। আৰু চতুৰ্থ পাঠ্য বিষয় হৈছে অসমীয়া সংস্কৃতি। সেইদৰে দ্বিতীয় ষান্মাসিকত পঢ়িবলগীয়া পাঠ্য বিষয়সমূহ হৈছে অসমীয়া সাহিত্যৰ বুৰঞ্জী অৰুণোদয় যুগৰ পৰা যুদ্ধোত্তৰ যুগলৈ। তাৰপিছত পঢ়িব লাগিব অসমীয়া গদ্য সাহিত্য। তৃতীয় পাঠ্য বিষয় হৈছে অসমীয়া উপন্যাস। আৰু চতুৰ্থ পাঠ্য বিষয় অসমীয়া চুটি গল্পৰ পৰা হয় সাহিত্য শাখাৰ শিক্ষাৰ্থীসকলৰ বাবে আৰু যিসকল শিক্ষাৰ্থীয়ে ভাষা বিষয়ক পঢ়িবলৈ ইচ্ছুক তেওঁলোকৰ বাবে ভাগ কৰা হৈছে। অৱশ্যে উভয় তৃতীয় আৰু চতুৰ্থ ষান্মাসিকক প্ৰথম যিখন পাঠ্য বিষয় সেইখন উভয় সাহিত্য শাখা আৰু ভাষা শাখাৰ শিক্ষাৰ্থীসকলে পঢ়িব লাগিব। এতিয়া আমি আহোঁ মোহৰ পৰিচয়লৈ। তৃতীয় ষান্মাসিকৰ প্ৰথম পাঠ্য বিষয় হৈছে সাহিত্য সমালোচনা। তাৰপিছত সাহিত্য শাখাৰ শিক্ষাৰ্থীসকলে পঢ়িবলগীয়া পাঠ্য বিষয়কেইখন হৈছে ক্ৰমে ভক্তি সাহিত্য, পাশ্চাত্য সাহিত্য নিৰ্বাচিত পাঠ আৰু সংস্কৃত সাহিত্য নিৰ্বাচিত পাঠ। সেইদৰে ভাষা শাখাৰ শিক্ষাৰ্থীসকলে পঢ়িবলগীয়া পাঠ্য বিষয়কেইখন হৈছে ভাষা বিজ্ঞানৰ সাধাৰণ পৰিচয়, পালি প্ৰাকৃত অপভ্ৰংশ ভাষাপাঠ আৰু তুলনামূলক ব্যাকৰণ আৰু ধ্বনিতত্ত্ব। আৰু চতুৰ্থ ষান্মাসিকৰ প্ৰথম পাঠ্য বিষয়খন হৈছে লিপি আৰু পাঠসমীক্ষা। এইখন উভয় সাহিত্য আৰু ভাষা শাখাৰ শিক্ষাৰ্থীসকলে পঢ়িব লাগিব। তাৰপিছত আমি আহোঁ সাহিত্য শাখাৰ শিক্ষাৰ্থী তেওঁলোকে পঢ়িবলগীয়া পাঠ্য বিষয়ত পাশ্চাত্য প্ৰভাৱ, তুলনামূলক আৰু ভাৰতীয় সাহিত্য আৰু অনুবাদ সাহিত্য আৰু বিশেষ সাহিত্যিক। মন কৰিবলগীয়া বিশেষ সাহিত্যিকৰ এই ভাগটোত শিক্ষাৰ্থীসকলে লক্ষ্মীনাথ বেজবৰুৱাৰ বিষয়ে পঢ়িব লাগিব, নহ'লে নবকান্ত বৰুৱাৰ বিষয়ে পঢ়িব লাগিব। গতিকে এই দুজন সাহিত্যিকৰ যিকোনো এজন সাহিত্যিকৰ বিষয়ে শিক্ষাৰ্থীসকলে পঢ়িব লাগিব। কিন্তু অনুভৱ প্ৰথম ভাগ সেই চতুৰ্থ পাঠ্য বিষয় সাহিত্য শাখাৰ শিক্ষাৰ্থীসকলৰ বাবে সেয়া সকলোৱে পঢ়িব লাগিব। এতিয়া আমি আহোঁ ভাষা শাখাৰ শিক্ষা তেওঁলোকে পঢ়িবলগীয়া চতুৰ্থ ষান্মাসিকৰ বিশেষ পাঠ্য বিষয়কেইখন হৈছে প্ৰাকৃতিক বিজ্ঞান আৰু অসমীয়া ৰূপতত্ত্ব, উপভাষা বিজ্ঞান আৰু অসমীয়া উপভাষা আৰু তিব্বতবৰ্মীয় ভাষা আৰু ইয়াৰ তুলনা। এইদৰে কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ে জ্ঞানান্বেষী অনুসন্ধিচ্ছু শিক্ষাৰ্থীসকলৰ বাবে যিসকলে অসমীয়া ভাষা সাহিত্য আৰু তাৰ লগত জড়িত আনুষংগিক দিশসমূহৰ বিষয়ে ইচ্ছুক, জ্ঞান অৰ্জনৰ প্ৰতি আগ্ৰহী, তেওঁলোকৰ বাবে এই বিশেষ পাঠ্যক্ৰমটি প্ৰস্তুত কৰিছে। আপোনালোক আগবাঢ়ি আহক, আমাৰ বিশ্ববিদ্যালয়ৰ পৰিয়ালৰ সদস্যভুক্ত হওক আৰু আমাক আপোনালোকক সহায় সমৰ্থন সহযোগিতা আগবঢ়াবলৈ সুযোগ সুবিধা দিয়ক। এই আমাৰ আন্তৰিক আগ্ৰহ আৰু আমি এইটোত আমি বিশ্বাস কৰোঁ। আমাৰ বিশ্বাস যে আপোনালোকে আমাৰ এই পাঠ্যক্ৰমত নামভৰ্তি কৰিলে অসমীয়া সাহিত্যৰ ভালে কিছুমান দিশ
পুঙ্খানুপুঙ্খভাৱে জানিবলৈ আপোনালোকে সুযোগ সুবিধা লাভ কৰিব। গতিকে আমাৰ পৰিয়ালৰ ফালে আগবাঢ়ি আহক।